গান গালিও দিবলে চাই পেলাই গালি দিব বোলে ভাল কৰিছ নে বেয়া কৰিছ যে মই চিনেমাখন চাবলৈ যাম, অসমীয়া ইণ্ডাষ্ট্ৰি ভাল কৰিম, আপোনালোকে মনত এনেকৈ ভাবি আহিব যে যিকোনো এখন হিন্দী চিনেমা বা ইংৰাজী চিনেমা আপোনালোকে চাওঁতে যেনেকৈ আপোনালোকে মনতে ভাবি আহে যে মই পইচা দিম, তাৰ বিনিময়ত মোক এণ্টাৰটেইনমেণ্ট লাগে, দিছ ইজ কোৱালিটি এণ্টাৰটেইনমেণ্ট, য'ত মেছেজ আছে, য'ত ষ্টৰি আছে, য'ত ডাইলগছ আছে, য'ত গুড চিনেমাটোগ্ৰাফী, গুড মিউজিক, গুড এক্টিং, আৰু এনেকুৱা চিনেমাই যদি আজি এনেকুৱা এটা মাৰ্কেট দখল কৰি ল'ব পাৰে, মই ভাবোঁ যে অসমীয়া ইণ্ডাষ্ট্ৰীৰ কাৰণে দিছ ইজ এ হিউজ ষ্টেপ ফৰৱাৰ্ড, ডাঙৰ ষ্টেপ। Welcome to Gitali's blog. Live nahi hai, nahi blog. মোৰ চাই বিৰাটে ভাল লাগিল দাদা, আপোনাৰ কেনেকুৱা লাগিলে ছবিখন? ভাল লাগিছে, ধুনীয়া চিনেমা, খুব ভাল ট্ৰিটমেণ্ট, চবেই ভাল অভিনয় কৰিছে, আৰু তাত কেনেকুৱা কথা স্ক্ৰিপ্টখন ইমান ধুনীয়া, ডাইৰেকশ্যন ধুনীয়া, ট্ৰিটমেণ্ট ধুনীয়া, আৰু এক্টিংটো ক'বই নালাগে, চবেই এক্সাইট উঠি কৰিছে, চবুটো আকৌ এবাৰ প্ৰমাণ কৰিছে যে ভালকৈ কাম কৰিলে এখন ভাল চিনেমা হ'ব পাৰে, তাৰ ভিডিঅ' হৈ পাব। থেংক ইউ দাদা। মই জানিছিল যে তহঁতি এদিন আকৌ ঘূৰি আহিবি, বিউটি। কোৱা কেনে পালা? মাঘ ফাগুন চত বিদুৰ ভাই এতিয়া চিনেমা হলত মজা। বিদুৰ ভাইয়ে ইউটিউবত যিমান জুই জ্বলাইছিলে তাতকৈ বেছি জুই জ্বলাবলৈ গৈ আছে এতিয়া ডাঙৰ পৰ্দাত, চাই থাকক। একদম একদম সঁচাকৈ দেই, হিলাই দিলে কিন্তু, হিলাই দিছে, একদম হিলাই দিছে। আৰু তোমাৰখন কেতিয়া আহি আছে? 18 অক্টোবৰ, 18 অক্টোবৰ, সেইখনো চাব লাগিব, সেইখনো হিলাব। জয় হনুমান, জয় হনুমান। বলিনৰ লগত কেতিয়া পা? 3 বছৰ, 3 বছৰ তাৰমানে আপোনালোকে কিন্তু চাবই, আৰু মই আজি অহাৰ আগত আকৌ এবাৰ ৱেব চিৰিজটো গোটেইটো চাই আহিছো, ৰিমাইণ্ডাৰ হেৰিটো লিংকটো লগাই লৈছো, লিংকটো লগাই লৈছো, কাহিনী লৈ, বিৰাট ধুনীয়া, আপোনালোকে একদম চিয়ৰ চাব। জয় বিদুৰ ভাই। আপোনাক গুটটো আগে পিছে ঠিকা কৰিছেনে? এই কৰিছো কৰিছো ছাৰ, 10,000 ঘিলা পিঠাৰ ঠিকা যোৱাবাৰ মাঘ বিহুত লৈছিলো, লগতে আচাৰ, জাম, জেলি এইবোৰতো আছে, মানে চাইকে ৰকম ৰকমৰ আৰু। কেনে পালা চাই? ভালকে কাম কৰিবি, লগালগ পইচা লৈ যাবি, খেলি মেলি কৰিবি। একদম ইমোশ্যনটো বহুত ধুনীয়াকৈ আমাক হেৰি কৰিব পাৰিছে, আৰু আমি আশা ৰাখিছো যে দৰ্শকে খুব ভালকৈ আদৰি ল'ব। মোৰ বিৰাটে ভাল লাগিছে। চাই সঁচাকৈ মই একো ক'বলৈ ভাষা নাই, বিৰাটে ভাল লাগিলে, আৰু এতিয়া মই বলিন আছে মোৰ লগত, নমস্কাৰ। ৰাইজক কিবা কি ক'বা, সেইটো কোৱা, বেলেগ একো নকওঁ মই। আজি যিসকলে চালে ভালেই পাইছে বাৰু, ধুনীয়া সঁহাৰি পাইছোঁ। চিৰিজখনত যেনেকৈ মৰম দিছিলে, চিনেমাখনো চাব, সেই 19 তাৰিখে ৰিলিজ হৈছে, সকলো চিনেমা গৃহতে আহিব, আপোনালোকে মৰম দিব বুলি আশা কৰিম। আমাৰ ভাগ্যবোৰ কিয় এনেকুৱা বাইদেউ, ইমান ভগৱানক খাটো, জীৱনটো অকণমান ভাল হ'বলৈ সদায় নাটনি।
আজি অডিয়েন্স হিসাবে কুব্রতে খুব ভাল কাম করেছে আমার গোটেই লড়া ছোৱালীখিনিয়ে ইমান ধুনীয়া অ্যাক্টিং করেছে মূর নিজের চকু পানি ওলাইছে আমি লগ পাই থাকো বেলেগ ধরনের ভাবি থাকো বেলেগ ধরনের সিহঁতৰ মাজত যে এনেকুৱাও কিবা কিবি সোমাই আছে বিৰাট ভাল বিৰাট ধুনীয়া এক্টিং কৰিছে গোটেইখিনি চব ফালৰ পৰা এখন একদম একদম চবে চাব পৰা ভাল চিনেমা হাঁহি কান্দোন সকলো আছে ৰাইজক কি ক'বা ৰাইজক এইটো আহ্বান জনাওঁ আপোনালোকে আহক ছবি গৃহলৈ আহক চিনেমাখন চাওক চাই পেলাই আপোনালোকে জনাওক মতামত আৰু যদি ভুলো হৈছে গালি পাৰি থৈ যাওক আমাৰ ইয়াত হৈ যাওক যে এইটো ভুল হৈছে মোৰতো বিশেষ একো নাই বুঢ়ী মা এজনী আছে কিবা আপদ বিপদ হ'লেও অভি সামৰি ল'ম আৰু কান্দি গৈছো হাঁহিছো মানে একদম কত কি মই ক'ব পৰা নাই ইমান ভাল লাগিছে ৰাইজক কি ক'ব সেইটো ৰাইজক কম যে আপোনালোকে আহক 19 তাৰিখৰ পৰা আমাৰ চিনেমাখন উপভোগ কৰক আৰু আমাক মৰম দিয়ক আমাৰ এই দূৰ অৱস্থাবোৰৰ চবেই সুবিধা লয় কিন্তু এবাৰ হয় ইবাৰ নহয় সিবাৰ বহুত ভাল পালো মানে একদম কবলৈ বাকী নাই মানে সমাজৰ প্ৰতিটো দিশ উদঙাই দেখুৱাইছে যিটো মানুহে প্ৰকৃততে জনা আছে খুব ভাল হৈছে বলিয়া হৈ গলি ৰাজা তাৰ ৰিক্স বেছি মানে প্ৰফিটো বেছি মিথুনৰ চিনেমা চালি আজি বিদু বৰাৰ প্ৰিমিয়াৰ হৈ গ'ল দৰ্শকে ভাল সঁহাৰি দিছে আৰু ৰাইজে ভালেই পাব ভাল পাইছে মই ভাল পাইছো ভাল পাইছা বিৰাট ভাল পাইছো ৰাইজে ৰাইজৰ মুখে মুখে বা পাব্লিচিটি দি দিব আৰু ভালটো ভালেই হ'ব ন ভালেই আৰু ৰাইজে যেতিয়া ভাল পাইছে 19 তাৰিখে আহি আছে আপোনালোকৰ কাষৰ ছবি ঘৰত যাব আৰু দলে বলে চাবলৈ আৰু বিদুৰ ভাই গেৰাণ্টি দিছোঁ চাই ভাল পাব একদম টিমৰ ফালৰ পৰা কৈছোঁ ভাল পাব চাই আৰু মনোজৰ এইটো চেনেলটো চাই থাকিব ছাবস্ক্রাইব কৰিব আৰু কমেন্ট কৰিব জয় বিদুৰ ভাই জয় বিদুৰ ভাই বিদুৰ ভাই